নমস্কাৰ সকলোকে স্বাগতম জনাইছো আৰু বহু প্ৰতীক্ষাৰ অন্তত আজিৰে পৰা আৰম্ভ হ'ব ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ। কোভিড-19ৰ সংক্ৰমণৰ বাবে অনিশ্চয়তাত আছিল যদিও পিছত সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আৰু আজিৰে পৰা দৰ্শকবিহীনভাৱেই আৰম্ভ হ'ল IPL। জনাইছো আপোনালোকক এই খবৰটো এই মুহূৰ্তত আজি সন্ধিয়া 7:30 বজাৰ লগে লগে দৰ্শকসকলে উপভোগ কৰিবলৈ পাব IPL। ক্ৰিকেট প্ৰেমীৰ মুখত হাঁহি বিৰিঙিব আজিৰে পৰা। দৰ্শকবিহীনভাৱে কিন্তু আজিৰে পৰা অনুষ্ঠিত হ'ব IPL। দৰ্শকৰ অনুপস্থিতিত পোন প্ৰথমবাৰৰ বাবে এনেকুৱা এখন খেল অনুষ্ঠিত হ'বলৈ গৈ আছে। জটিল সময়ৰ বাবে অনুষ্ঠিত হোৱা নাছিল IPL। এফালে কৰোণা ভাইৰাছৰ সংক্ৰমণ আৰু লকডাউন চলি আছিল, সেইবাবে অনিশ্চয়তা দেখিবলৈ পোৱা গৈছিল। প্ৰথম পৰ্যায়ত সমুখ সমৰত নামিব চেন্নাই ছুপাৰ কিংছ আৰু মুম্বাই ইণ্ডিয়ানছ। আৰু আজি দেখিবলৈ পোৱা যাব দুটা দলক এবাৰ ষ্টেডিয়ামত দেখা পোৱা নাযাব কোনো ক্ৰিকেট অনুৰাগী। কেৱল দুটা দলৰ ক্ৰিকেটাৰসকল আহিব পাৰিব। জটিল সময়ৰ বাবে দৰ্শক শূন্য ষ্টেডিয়ামতে অনুষ্ঠিত কৰা হ'ব IPL। প্ৰথমবাৰৰ বাবে এনেদৰে IPL অনুষ্ঠিত হ'বলৈ গৈ আছে। ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব IPLৰ প্ৰথমখন মেচ। আবুধাবিত আজি খেলখন উপভোগ কৰিবলৈ অপেক্ষা কৰিছে ক্ৰিকেট প্ৰেমীসকলে। ঘৰতে থাকি ঘৰতে বহি দৰ্শকসকলে উপভোগ কৰিব পাৰিব IPLৰ এই প্ৰথমখন মেচ। আবুধাবিত আজি অনুষ্ঠিত হ'ব আৰু ক্ৰিকেট প্ৰেমীসকলৰ মুখত আজি কিছু পৰিমাণে হাঁহি বিৰিঙা পৰিলক্ষিত হৈছে, কিন্তু দৰ্শক নোহোৱাকৈয়ে এইবাৰ অনুষ্ঠিত কৰিব লাগিব IPL। কোভিডৰ সংক্ৰমণৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। প্ৰথমতে কিছু অনিশ্চয়তা দেখিবলৈ পোৱা গৈছিল, হ'বনে খেলখন অনুষ্ঠিত নহ'ব তাক লৈ, কিন্তু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে এই সিদ্ধান্তই গ্ৰহণ কৰিলে দৰ্শক নোহোৱাকৈ ষ্টেডিয়াম খালী হৈ থাকিব, কিন্তু কেৱল যি দুটা দল থাকিব আৰু দলৰ যিসকল সদস্য আছে, ক্ৰিকেটাৰসকল আছে, তেওঁলোকেহে কেৱল তালৈ আহিব পাৰিব, তেওঁলোকে খেলিব পাৰিব, কিন্তু দৰ্শক তাত নাথাকিব। ঘৰৰ পৰাই দৰ্শকসকলে উপভোগ কৰিব পাৰিব প্ৰতিখন মেচ। আজি ভাৰতীয় সময় অনুসৰি 7:30 বজাৰ লগে লগে আৰম্ভ হ'ব। ইয়াৰ পূৰ্বে 8 বজাৰ লগে লগে IPL আৰম্ভ হৈছিল, যদিও এইবাৰ 7:30 বজাৰ লগে লগে, সন্ধিয়া 7:30 বজাৰ লগে লগে আৰম্ভ হ'ব IPLৰ প্ৰথমখন মেচ। আৰু সকলোৱে আজি অপেক্ষা কৰি আছে এই মেচখনৰ বাবে। আৰু ঘৰতে থাকি ঘৰতে বহি খেলখন আজি দৰ্শকসকলে উপভোগ কৰিব পাৰিব আৰু ক্ৰিকেট প্ৰেমীসকলেও উপভোগ কৰিব পাৰিব আজিৰ এই প্ৰথমখন মেচ।